দেশত চলিছে কিহৰ ধুমধাম, এক ইউনিট বিদ্যুতৰ 10 টকা দাম। দেশত চলিছে কিহৰ ধুমধাম, এক লিটাৰ কেৰাচিনৰ 120 টকা দাম। দেশত লাগিছে কিহৰ ধুমধাম, হাতিয়া কলে তাৰ হাতীৰ সমাদাম। নগৰ ৰাজপথত মূল্যবৃদ্ধিৰ বিৰুদ্ধে অভিনৱ প্ৰতিবাদ। কান্ধত মূল্যবৃদ্ধিৰ ভাৰ লৈ খাটি খোৱা কৃষকৰ ৰূপত নগাঁও ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিলে আপৰ নেতা বীৰেণ সি বৰাই। এই প্ৰতিবাদৰ জৰিয়তে মূল্যবৃদ্ধি ৰোধ কৰা আৰু জনতাৰ ওপৰত জাপি দিয়া বৰ্ধিত কৰৰ বোজা নোহোৱা কৰিবলৈ দাবী জনায়। পিছত বহমপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামীৰ আমোলাৱতীস্থিত বাসগৃহৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰোঁতেই আৰক্ষীয়ে আটক কৰে প্ৰতিবাদকাৰী বীৰেণ সি বৰা আৰু দুলাল বৰাক। দেশত চলিছে কিহৰ ধুমধাম, এক ইউনিট বিদ্যুতৰ 10 টকা দাম। দেশত চলিছে কিহৰ ধুমধাম, এক লিটাৰ কেৰাচিনৰ 120 টকা দাম। দেশত চলিছে কিহৰ ধুমধাম, এক লিটাৰ মিঠাতেলৰ 180 টকা দাম। দেশত চলিছে কিহৰ ধুমধাম, এক কেজি দাইলৰ 150 টকা দাম। মাধমাৰ মাধমাৰ মাধমাৰ, লুটপাত লুটপাত লুটপাত। এইখন চৰকাৰে, এই বিজেপি চৰকাৰখনে অসমৰ ৰাইজক লুটপাত কৰিছে, মাধমাৰ সুধাইছে। আপোনালোকে দেখিছে আৰু ইয়াৰ পাছতো অতি অবিবেচক ধৰণৰ কিছুমান মন্তব্য এই বিজেপিৰ যিসকল বিধায়ক সভাপতি ইত্যাদিয়ে বিভিন্ন সময়ত কোৱা আমি দেখিবলৈ পাইছোঁ। যিখিনি সময়ত উৎকট গৰমত মানুহে সহ্য কৰি পেলাই থাকিব পৰা নাই আৰু বিদ্যুতৰ বৰ্ধিত বিলৰ কাৰণে মানুহ আচলতে জুৰুলা হৈছে, সেইখিনি সময়ত তেওঁলোকে আমাক গছৰ তললৈ যাবলৈ কৈছে। মাইনে কাইলৈ যদি কিবা এটা মহামাৰী হয়, যদি কিবা কাৰণত চিকিৎসালয়ৰ অভাৱ হয়, সেইখিনি সময়ত তেওঁলোকে ক'ব যে আপোনালোকে কবিৰাজৰ ওচৰলৈ যাওক। যেতিয়া কাপোৰৰ মূল্য বৃদ্ধি হ'ব তেতিয়া তেওঁলোকে ক'ব যে আপোনালোকে কাপোৰ পিন্ধি থাকিব নালাগে, আপোনালোকে বলকল পিন্ধক বা আপোনালোকে নাঙত হৈ থাকক। এয়াই হ'ল আমি নিৰ্বাচিত কৰি পঠিওৱা জনপ্ৰতিনিধি। গতিকে এইখনেই হৈছে দেশ। তেওঁলোকে মাত্ৰ লুটপাত লুটপাত আৰু লুটপাত কৰিব জানে আৰু সৰ্বসাধাৰণ ৰাইজক তেওঁলোকে এই ললিপপ দেখুৱাইছে, অৰুণোদয় আঁচনিৰ ললিপপ আৰু এইফালে হ'ল বিনামূলীয়া আঁচনিৰ ললিপপ। কিন্তু তাৰ ওলোটাই আপোনালোকে আমাৰ ওপৰত জাপি দিছে এয়া ঋণৰ বোজা। এই ঋণৰ বোজা আমি কি কাৰণে ল'বলগীয়া হৈছে, মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰ চফৰৰ কাৰণে। মুখ্যমন্ত্ৰীয়ে বিয়া খাবলৈ হেলিকপ্টাৰ চফৰ কৰিব, ইঠাইৰ পৰা সিঠাইলৈ যাওঁতে তেওঁ ৰাজনৈতিক সভাত যোগদান কৰিবৰ কাৰণে হেলিকপ্টাৰ দৌৰাই ফুৰিব আৰু তাৰ কাৰণে অসমৰ ৰাইজে পিঠিত ল'ব লাগিব 1000 কোটি টকীয়া বোজা। এয়াই হৈছে অসমৰ বৰ্তমানৰ অৱস্থা। গতিকে আজিৰ তাৰিখত আমি ওলাই আহিছোঁ। আমি জানো যে আমি যিহেতু নিৰ্বাচিত কৰি পেলাই ৰজাসকলক আমি যেতিয়া নিৰ্বাচন কৰিছোঁ, গতিকে আমি ৰজাৰ পদূলিত, যিহেতু ৰাইজৰ পদূলিত প্ৰতিনিধি নোযোৱা হ'ল, গতিকে আমি ৰজাৰ প্ৰতিনিধি পদূলিত আমি আহি মানে খাৰ খোৱা জনতা আহি উপস্থিত হৈছোঁহি। আমাৰ কথা হ'ল এই মূল্যবৃদ্ধি নিয়ন্ত্ৰণ হ'ব লাগে, এই মূল্যবৃদ্ধি ৰোধ কৰিব লাগে আৰু জনতাৰ ওপৰত যি বৰ্ধিত কৰ আৰু বোজা জাপি দিছে এই বোজা শেষ কৰিব লাগে।